নমস্কার সুপ্রভাত জানাইছো সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জানাইছো আশা কৰোঁ সকলো ভালে কুশলে আছে মই আপোনালোকৰ মৰম চেনে তথা আশীৰ্বাদত ভালেই আছো আজি বহুদিন হ'ল কোনো ভিডিঅ' দিব পৰা নাই আৰু ভিডিঅ'বোৰো ভালকৈ চাব পৰা নাই অলপ ব্যস্ত হৈ আছো এয়া মই বনাব ওলাইছো আজি মাছ মাছটো মই আজি ফ্ৰাই কৰি বনাম যিহেতুকে মই এনেই বেছিভাগকৈ চাই বনাওঁ এয়া ফ্ৰাই কৰিছোঁ এয়া বাহু মাছ নে কলীয়া গাঁয়া মাছ বুলি কয় আমি ঘৰতে ৰাখিছিলোঁ মাছকেইটা ৰখাৰ সময়ত সম্পূৰ্ণ জীয়াই আছিল এতিয়া মই এই মাছখিনি বনাম সকলোৱে বনাই মই আজি বনাম পুৰহি বিলাহী আৰু আলু আলু কাটি থৈছোঁ লগত কেঁচা জলকীয়া লৈছোঁ ধনিয়া এয়া পিঁয়াজ এনেদৰে মিক্সিত মাৰি লৈছোঁ বহুদিন কোনো ভিডিঅ' দিয়া নাই এয়া ভাবিলোঁ আজি এইটোকে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ কোনো ৰেচিপি হিচাপে নহয় কাৰণ সকলোৱে বনায়ে ভাল বনায় ভিডিঅ' হিচাপেহে দিবৰ বাবে সেইকাৰণে মই মাছটো ফ্ৰাই কৰি লৈছোঁ একেবাৰে সময় নোপোৱা হৈছোঁ কিন্তু আপোনালোকৰ যিখিনি মৰম চেনেহে মোক আগবাঢ়ি অহাত সহায় কৰিছে সকলোকে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেদৰে নিশ্চয় আপোনালোকে মৰম চেনেহ দি যাব বুলি ৰাখিছোঁ পিঁয়াজটো বটি লৈছোঁ বটি ল'লে অকণমান গ্ৰেভিটো ডাঠ হয় পিঁয়াজ বটি লৈছোঁ নহৰুখিনি দি দিছোঁ আপোনালোকক সেয়া মই জলকীয়া গুড়ি দিছোঁ কাশ্মীৰ জলকীয়া গুড়ি দিছোঁ হালধি দিছোঁ জিৰা গুড়ি দিছোঁ জলকীয়াকেইটাও দি তেলটো ফুটি উঠিব ধৰিছে দেখিছেনে এতিয়া তেতিয়া মই কাটি থোৱা বিলাহীখিনি দি দিছোঁ Thank you.
আনি কলি যোৱাৰ পিছত আপোনালোকক এয়া বিলাহীখিনি গলিছে আমি ইয়াত আলু দিম অকণমান আলু দিম মই মিক্সিটো ধুই ধোৱা পানীখিনিয়ে দিলোঁ ইয়াত ইচ্ছা কৰিলে আপোনালোকে এনেদৰে মাছখিনি দিব পাৰে মই ইয়াতে আলু আৰু ৰুবিখিনি দি দিলোঁ আলু উলহি বিলাহী দি মাছৰ তৰকাৰী খাবলৈ ভাল হয় কিন্তু আমি মাছবোৰ পাৰালৈকে কেঁচাই ৰান্ধিব লাগে কেঁচাই ৰান্ধিলে তাৰ পুষ্টি কোনটো নষ্ট নহয় মই আজি ভাজিয়ে ৰান্ধিলোঁ ঢাকনি মাৰি দিছোঁ একেবাৰে শেষত তৰকাৰীখন হ'লে আপোনালোকক এয়া তৰকাৰীখন উতলিব ধৰিছে ইয়াতে এতিয়া মই ভাজা মাছবোৰ দি দিম দি দিলোঁ একে তৰকাৰীখন উতলিলে হৈয়ে যাব আৰু আপোনালোকে এনেকৈ উৰহি আলু বিলাহীৰে বনাই খাবচোন বনাইছে বাৰু বহুতে কোনোবাই যদি বনোৱা নাই বনাই খাব সকলোকে পুনৰবাৰ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে মোক ইমান মৰম চেনেহ দিছে ভিডিঅ'টো যদি কোনোবাই নতুনকৈ চাই আছে যদি ভাল লাগে ছাবস্ক্ৰাইব বেলটো অন কৰি ল'ব তেতিয়া ন'টিফিকেশ্যনটো আপোনালোকে আগতেই পাব সকলোকে পুনৰ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি ভিডিঅ'টো ইয়াতে সামৰিছোঁ।